আজি হৈছে জুবিনদাৰ বাৰ্থডে কাৰণে অসমৰ বহু জায়গাতে জুবিনদাৰ ড্ৰয়িং কম্পিটিশন অৰ্গানাইজ কৰা হয় তো তাৰ কাৰণে মই আজি এইটো ভিডিও বনাবলৈ গৈছো জুবিনদাৰ পোৰ্ট্ৰেট এটা কেনেকৈ বহুত সহজে কেনেকৈ আঁকিব পাৰি ভিডিওটো যদি আপোনাৰ কাৰণে অকমান কামলে আহে তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব এতিয়া বলক আমি ড্ৰয়িং আৰম্ভ কৰো প্ৰথমতে আমি কি কৰিম ইয়াতে গ্ৰিড বনাম গ্ৰিড টেকনিক ইউজ কৰি পিনে আমি ড্ৰয়িংখন কৰিম সেই কাৰণে আমি এখন A4 সাইজ পেপাৰত স্কেলৰ সহায় লৈ ওপৰৰ পিনে আমি 1 ইঞ্চ গ্যাপত মাৰ্ক কৰিম এনেকৈ যেনেকৈ মই দেখাইছো আপুনি এটো ফলো কৰিব লাগিব আমি প্ৰথমতে গ্ৰিড বনাম তাৰ পিছত তলৰ সাইডতো আমি এনেকৈ 1 ইঞ্চ গ্যাপত মাৰ্ক কৰিম যেতিয়া মাৰ্কিং কমপ্লিট হৈ যাব তাৰ পিছত আমি এনেকৈ এডাল লাইনৰ সহায়ত গুটেবিলাক মাৰ্ক আমি জয়েন কৰি লম এয়া হৈ গল এতিয়া আমি এইটো সাইজটো আমি 1 ইঞ্চ গ্যাপত মাৰ্ক কৰিম আৰু তলৰ সাইডতো 1 ইঞ্চ গ্যাপত মাৰ্ক কৰিম আৰু দুটা মাৰ্ককে আমি এনেকৈ এটা লাইনৰ সহায়ত জয়েন কৰি লম এই আমাৰ লাইন কমপ্লিট হৈ গল তাৰ পিছত আমি যোনবিলাক বক্স আছে ওপৰৰ পিনে আমি এনেকৈ নাম্বাৰ লিখিম আৰু সাইডৰ পিনে আমি এনেকৈ এলফাবেট লিখিম এনেকৈ লিখিলে কি হয় আমাৰ মাজত যোনটো বক্স আছে সেইটো বক্স কাউন্ট কৰিবলৈ বহুত ইজি হৈ যায় আৰু এনেকৈ আমি আমাৰ যোনটো প্ৰথম স্টেপ আছে সেইটো কমপ্লিট কৰি লম এনেকৈ গ্ৰিড বনাই পিনে আপুনিও ফাৰ্স্ট স্টেপটো এনেকৈ কমপ্লিট কৰক তাৰ পিছত আমি ইয়াতে জুবিনদাৰ ড্ৰয়িং ষ্টাৰ্ট কৰিম ড্ৰয়িং ষ্টাৰ্ট কৰাৰ আগতে আমি এই গ্ৰিডখনৰ পৰা এটা পাৰ্টিকুলাৰ বক্স সিলেক্ট কৰিম আৰু সেইটো বক্সৰ পৰা আমি ড্ৰয়িং ষ্টাৰ্ট কৰিম ওপৰ সাইডৰ পৰা 2 আৰু সাইডৰ পৰা ই যোনটো এই পাৰ্টিকুলাৰ বক্স আছে এই বক্সৰ পৰা আমি ড্ৰয়িং ষ্টাৰ্ট কৰিম এতিয়া মই ইয়াত আপোনাক যেনেকৈ দেখাই যাওঁ যোনটো বক্সত যি আছে তেনেকৈ আপুনি বনাই যাওক যদি ভিডিওটো অকমান ফাষ্ট আপোনাৰ কাৰণে লাগিছে তেনেহলে ইউটিউবত যোনটো এটা স্লো কৰা অপচন আছে সেইটো কৰি চাব পাৰে কাৰণ ভিডিওটো অকমান ফাষ্ট কৰিবই লাগিব কাৰণ যদি মই ফাষ্ট নকৰো ৰিয়েল টাইমত যদি মই আপলোড কৰো তেনেহলে ভিডিওটো বহুত দীঘলীয়া হৈ যাব আৰু ইমান কাৰো সময় নাথাকে ইমান দীঘলীয়া ভিডিও চাবৰ কাৰণে সেই কাৰণে মই ভিডিওটো অকমান ছুটিকৈ বনাবৰ কাৰণে এনেকৈ স্পীড আপ কৰিছো যদি আপুনি স্লো কৰি পিনে চাব বিচাৰে আপুনি চাব পাৰে তো ইয়াতে কি হল গ্ৰিড টেকনিকত এনেকুৱা এটা টেকনিক হয় যোনটো সহায়ত আমি এখন ড্ৰয়িং বহুত সহজে কৰিব পাৰো আৰু যদি আপুনি গ্ৰিড কেনেকৈ ইউজ কৰে কেনেকৈ বনায় ভালকৈ একদম ডিটেইলকৈ কেনেকৈ বনায় মই অলৰেডি ভিডিও বনাই থৈ দিছোঁ একদম ডিটেইলকৈ ভিডিও আছে আপুনি মোৰ চেনেলটো ভিজিট কৰক গৈ পিনে আপুনি এবাৰ চাব পাৰে কেনেকৈ গ্ৰিড বনায় কেনেকৈ গ্ৰিড ইউজ হয় তো ইয়াতে বেসিক্যালি একো নাই ইয়াত মই আপোনাক যেনেকৈ দেখাই আছো সেইটো আপুনি বাস ফলো কৰি যাওক যোনটো বক্সত যি বনাইছো আপুনি ভালকৈ চাওক ভালকৈ আপুনি অবজাৰ্ভ কৰক কেনেকৈ মই ইয়াতে বনাই আছো আৰু আপুনি তেনেকৈ বনাই যাওক পেন্সিলৰ কথা কওঁ এতিয়া পেন্সিল আপুনি যোনটো গ্ৰিড আছে সেই গ্ৰিডটো বনাবৰ কাৰণে আপুনি HB পেন্সিল ইউজ কৰিব পাৰে HB বা 2B যিকোনো এটা লাইট পেন্সিল ইউজ কৰিব কাৰণ যেতিয়া আমাৰ ড্ৰয়িংখন কমপ্লিট হ'ব সেইটো আমি ইৰেজ কৰিব লাগিব যোনখন আমাৰ গ্ৰিড আছে সেইখন ইৰেজ কৰিব লাগিব সেই কাৰণে আপুনি যদি ডাৰ্ক পেন্সিল ইউজ কৰো ভালকৈ আমি ইৰেজ কৰিব নোৱাৰিম আৰু বহুত ডিফিকাল্ট হ'ব ইৰেজ কৰিবৰ কাৰণে সেই কাৰণে লাইট গ্ৰিড পেন্সিল আপুনি ইউজ কৰিব HB বা 2B তেতিয়াহলে আমি বহুত সহজে আমি এখন ইৰেজ কৰিব পাৰিম তাৰ পিছত যোনখন আমাৰ স্কেচ আছে যোনখন আমি এতিয়া আউটলাইন বনাই আছো তাৰ কাৰণে আপুনি 2B পেন্সিল ইউজ কৰিব পাৰে 2B নহলে 3B যিকোনো এডাল পেন্সিল লৈ পিনে আপুনি ভালকৈ বনাব পাৰে এতিয়া আপুনি ভিডিওটো ভালকৈ চাওক কেনেকৈ কি মই জুবিনদাক বনাই আছো আপুনিও ট্ৰাই কৰক আপোনাৰ প্ৰথমবাৰত নহবও পাৰে আপুনি ট্ৰাই কৰক এবাৰতে আপুনি হাৰ নামানিব কাৰণ এবাৰতে কাৰো ড্ৰয়িং নহয় এই কাৰণে আপুনি যিমান হয় সিমান আপুনি টাইম দিয়ক এখন ড্ৰয়িং কৰিবৰ কাৰণে আৰু এনেদৰে আপুনি জুবিনদাৰ ড্ৰয়িং এখন বহুত সহজে বনাব পাৰে আপুনি ইয়াতে ৱাটাৰ কালাৰ অইল পেষ্টেল শেডিং আপোনাৰ যি মন যায় হেতু আপুনি মিডিয়ামত কালাৰ কৰিব পাৰে তো বস আজি ভিডিওটোৰ কাৰণে এইখিনি আছিলে থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং আৰু এনেকুৱাই যদি ড্ৰয়িঙৰ ভিডিও আপুনি চাব বিচাৰে যোনটো মোৰ চেনেল আছে এবাৰ ভিজিট কৰক যদি চেনেলটো আপোনাৰ ভাল লাগে তেনেহলে সাবস্ক্ৰাইব কৰি দিব তো বস আজি ভিডিওটোৰ কাৰণে এইখিনি আছিলে থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং